নমস্কাৰ স্বাগতম জনাইছো আমাৰ বিশেষ বুলেটিনলৈ আৰু ইতিমধ্যে প্ৰতিটো খবৰ আমি জনাইছো আজি পুৱাৰ পৰা নন ষ্টপ আৰু ইতিমধ্যে বাই ইলেকশ্যন 2021ৰ এই পৰীক্ষণত আমি ভৱানীপুৰ সমষ্টি বিজেপিৰ অগ্ৰগতি কথা ক'ব বিচাৰিছো এই মুহূৰ্তৰ খবৰ আহি পৰিছে বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ অগ্ৰগতি লাভ কৰিছে 5,704টা ভোট লাভ কৰিছে ফণীধৰ তালুকদাৰে কংগ্ৰেছ পাৰ্টীয়ে লাভ কৰিছে 598টা এ আই ডি এফ প্ৰাৰ্থীয়ে লাভ কৰিছে 204টা ভোট আৰু এই খবৰ আমি এই মুহূৰ্তত লাভ কৰিছোঁ ভৱানীপুৰ সমষ্টিৰ ভৱানীপুৰ সমষ্টিত বৰ্তমান বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ এই মুহূৰ্তৰ অগ্ৰগতিৰ খবৰ আমি লাভ কৰিছোঁ 5,704টা ভোট লাভ কৰিছে তাৰ সমান্তৰালভাৱে বিপৰীতে কংগ্ৰেছ পাৰ্টীগৰাকীয়ে 598টা আৰু এ ইউ ডি এফ প্ৰাৰ্থীয়ে লাভ কৰিছে 204টা ভোট ভৱানীপুৰ সমষ্টিৰ এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ অগ্ৰগতি ভৱানীপুৰত 5,704টা ভোট ইতিমধ্যে ফণীধৰ তালুকদাৰে লাভ কৰিছে ভৱানীপুৰ সমষ্টিত তাৰ বিপৰীতে কংগ্ৰেছ পাৰ্টীগৰাকীয়ে 598টা আৰু এ ইউ ডি এফ প্ৰাৰ্থীয়ে লাভ কৰিছে 204টা ভোট গতিকে বৰ্তমান দেখিবলৈ পোৱা গৈছে অগ্ৰগতি ভৱানীপুৰত বিজেপি প্ৰাৰ্থীগৰাকীৰ বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ এই ভোটৰ অগ্ৰগতি খবৰ পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে ভোট গণনা আৰু ইতিমধ্যে উপ নিৰ্বাচনৰ ফলাফল আজি লাভ কৰা যাব আৰু ইতিমধ্যে ভোট গণনা পুৱাৰ পৰা আৰম্ভ হৈছে 8 বজাৰ পৰা ইতিমধ্যে পোষ্টেল বেলটৰ যি ভোট গণনা সেয়া আৰম্ভ হৈ আছে বহুকেইটা ভোট কেন্দ্ৰত আৰু ইতিমধ্যে আমি ভৱানীপুৰ খবৰ আপোনালোকক জনাই গৈছোঁ 5,704টা ভোট ইতিমধ্যে লাভ কৰিছে ভৱানীপুৰৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী ফণী তালুকদাৰে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰা এই মুহূৰ্তত আছে ভৱানীপুৰৰ পৰা ৰাজু আমি আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তত বিজেপিৰ অগ্ৰগতি ভৱানীপুৰত ৰাজু ৰশ্মিতা চাওক বিজেপি অৱধাৰিতভাৱে তেওঁলোকে যিটো দাবী কৰি আছিলে সেই দাবী কৰা অনুসৰিয়ে তেওঁলোকে এতিয়ালৈকে ভোট যিখিনি প্ৰথম ৰাউণ্ডত ভোট লাভ কৰিছে আপুনি উল্লেখ কৰিছে 5,754টা ভোট লাভ কৰিছে ফণীধৰ তালুকদাৰে আৰু কংগ্ৰেছৰ পাৰ্টী শৈলেন্দ্ৰ দাসে 598টা আৰু এ আই ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে 204টা লাভ কৰিছে আৰু য'ত কৈ থকা হৈছিলে যে ক'ৰবাত এ আই ডি এফ দ্বিতীয় স্থানত থাকিব নেকি কিন্তু এতিয়া যিটো দেখিছোঁ আমি তাত তৃতীয় স্থানত এই মুহূৰ্তত এ আই ডি এফ আছে আৰু এই মুহূৰ্তত ধ্ৰুৱ আছে মোৰ সৈতে মই অকণমান ধ্ৰুৱক বিচাৰিম যিহেতু ধ্ৰুৱ 5,754টা ভোট ফণী তালুকদাৰে লাভ কৰিছিলে আৰু বিভিন্নজনে কৈ আছিলে যে ক'ৰবাত অংক খেলি মেলি হ'ব পাৰে কিন্তু অংক খেলি মেলি হোৱাৰ যিটো কথা আছিলে যে প্ৰথমটো যেতিয়া ভাল হয় আপোনাৰ তেনেহ'লে শেষলৈকেও ভাল হয় কি ক'ব এতিয়া হয় মানে 5,156টা ভোটত ইতিমধ্যে ফণী তালুকদাৰ আগবাঢ়ি আছে বিজেপি দলৰ প্ৰাৰ্থী আৰু আমি যেতিয়া ভোট গণনা ভোটাধিকাৰ যেতিয়া সাব্যস্ত কৰিছিল যে ভৱানীপুৰ সমষ্টিৰ ৰাইজে তেতিয়া আমি দেখিবলৈ পাইছিলোঁ যে কেইবাটাও ভোট কেন্দ্ৰত কিন্তু মানে ভোটাৰৰ সংখ্যা কিছু কম আছিল আৰু সমান্তৰালভাৱে তাত দেখিবলৈ পোৱা গৈছিল যে বিজেপিৰ প্ৰতি ঢৌটো কিন্তু বেছি আছিলে আমি দেখিবলৈ পাইছিলোঁ যেতিয়া আমি বাতৰি সংগ্ৰহ কৰিছিলোঁ আৰু সেই সময়তে গম পোৱা গৈছিল যে বিজেপিৰ ফণীধৰ তালুকদাৰক ছাপৰ্ট দিছে পাব্লিকে এইকাৰণে যে সমষ্টিৰ উন্নয়নৰ স্বাৰ্থত ছাপৰ্ট দিছে আৰু সেইকাৰণে বিজেপিয়ে যথেষ্টখিনি ভোট লাভ কৰিব বুলি জানিব যিহেতু বহুতখিনি সমস্যা আছে ভৱানীপুৰ সমষ্টিত এইখিনিতে আমি যদি সেইদিনাখন যেতিয়া নিৰ্বাচন আছিলে নিৰ্বাচনত যেতিয়া গৈছিলোঁ তেতিয়া এটা বিশেষ ভোট কেন্দ্ৰলৈ গৈছিলোঁ তাত মেলা সদৃশ এটা পৰিৱেশ আমি দেখিছিলোঁ গতিকে সেই কথাবোৰ আহিছে নেকি যে সমষ্টিৰ উন্নয়ন লাগে যে সমষ্টিটোত কাৰণ ইয়াৰ সমষ্টিবাসী ভৱানীপুৰ সমষ্টিবাসী এটা কথা বিচাৰে যে তেওঁলোকৰ একো হোৱা নাই হ'ব লাগে হয় ভৱানীপুৰ সমষ্টিত দৰাচলতে বিগত 15-20 বছৰ ধৰি বা স্বাধীনতা কালৰ পিছৰে পৰা যেনেধৰণৰ উন্নতি সাধন হ'ব লাগিছিল ৰাস্তা ঘাটে হওক চিকিৎসাৰ ক্ষেত্ৰতে হওক বা অফিচ কাছাৰীয়ে হওক কোনো ধৰণৰ উন্নয়ন হোৱা নাই ভবামতে আৰু এইটো হৈছে অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ জন্ম সমষ্টি গৃহ সমষ্টি আৰু তাত জন্মগ্ৰহণ কৰিছিল কিন্তু চৰকাৰৰ পৰা যিধৰণে গুৰুত্ব লাভ কৰিব এই ধৰণে গুৰুত্ব লাভ কৰা নাই যাৰ ফলত আমি দেখিবলৈ পাইছোঁ এইবাৰ এটা মেলাসদৃশ পৰিৱেশ হৈছিল এইকাৰণে যে ৰাইজখিনি ওলাই আহিছিল এটা আশা কৰি আহিছে যে বিজেপি যিহেতু চৰকাৰ আছে বিজেপিৰ পৰা যথেষ্টখিনি তেওঁলোক লাভান্বিত হ'ব তেওঁলোকৰ যিসমূহ সমস্যা আছে জ্বলন্ত সমস্যা যথেষ্টখিনি আছে এই সমস্যাসমূহ সমাধান হ'ব এইকাৰণে বিজেপিৰ প্ৰতি তেওঁলোকৰ আস্থা আছে আৰু এইকাৰণে ভোট দিয়া বুলি আমাক জানিবলৈ দিছিল সেই সময়ত সঁচাকৈ এতিয়া যদি আমি চাওঁ তেনেহ'লে ৰশ্মিতা মন্ত্ৰী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ এটা কথা যেতিয়াই যিদিনা ফণী তালুকদাৰে যোগদান কৰিছিলে বিজেপিত সেই দিনটোত এটা কথা হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে ফণী তালুকদাৰক এইবাৰ জিকা
জিকাই আনিম আর বিভিন্নজন বিজেপির নেতাই সেই কথাই উল্লেখ করে আসছিল আর জয়ন্ত মল্ল বরুয়ার ক্ষেত্রতে হোক বা যেহেতু তত্ত্বাবধায়ক দিয়া হয়েছিল তেওঁরও এই আত্মবিশ্বাস আসছিল প্রবল আত্মবিশ্বাস এই প্রবল আত্মবিশ্বাস এটা যেন ফুটি উঠা দেখা গেছে আর আজি যেহেতু ভোট গণনা ইতিমধ্যে চলিছে আমি ইতিমধ্যে উল্লেখ করছো 5754টা ভোট ইতিমধ্যে লাভ করেছে ফণীধৰ তালুকদাৰ তার বিপরীতে কংগ্রেসের প্রার্থীগুলিকে 598টা আর এআইইউডিএফর প্রার্থীগুলিকে 204টা আর এই যদি সমষ্টিটি চা যায় তেনহলে রশ্মিতা এই সমষ্টিটি যথেষ্ট গুরুত্বপূর্ণ একটা সমষ্টি এই গুরুত্বপূর্ণ সমষ্টিট শেহতিয়া যদি আমি এপ্রিল মাহর নির্বাচন চাও এপ্রিল মাহত হওয়া নির্বাচন ক্ষেত্রতো আমি তাত বহু কথা আমি দেখেছিল তাত ফণীধৰ তালুকদার যেটা এআইইউডিএফর আসলে লাভ করেছিল 55975টা ভোট তার বিপরীতে রঞ্জিত ডেকা আসলে গণ পরিষদ বিজেপি মিত্রজোঁটৰ প্রার্থী লাভ করেছিল 52748টা ভোট আর একটা কথা উল্লেখ করি রশ্মিতা যে কমল কুমার মেধি যেটো নাম অসমৰ প্ৰায় সকল লোকে গম পোৱাৰ এটা নাম কমল কুমাৰ মেধি কিন্তু কমল কুমাৰ মেধিয়ে সেইটো সময়ত লাভ কৰিছিলে মাত্ৰ আপোনাৰ 3217টা ভোট আৰু আবুল কালাম আজাদ যিগৰাকী এআইইউডিএফৰ পূৰ্বৰ প্ৰাৰ্থী আছিলে তেওঁ দুবাৰকৈ জিকিছে তেওঁ মাত্ৰ লাভ কৰিছিলে 5400টা ভোট গতিকে এই সময়ছোৱাত হয়তো ক'ৰবাত আমি কৈছিলোঁ যে পূৰ্বৰ বুলেটিনত আমিও ভাবিছিলোঁ তেনেকুৱা যে ক'ৰবাত চিম্বলক লৈ কিবা কথা এটা হ'ব নেকি কিন্তু তেনেকুৱা ধৰণৰ হোৱা নাই হয়তো কংগ্ৰেছ আৰু এআইইউডিএফ এবাৰ যিহেতু মহাজোঁটত তেওঁলোক একেলগে নাই এই কথাটোৱে হয়তো বিজেপিক বেছি লাভান্বিত কৰিব পাৰে নিশ্চয় ৰাজু গুৰুত্বপূৰ্ণ প্ৰসংগ আপুনি উল্লেখ কৰিছে আৰু ইতিমধ্যে যিহেতু বেছি ব্যৱধান নহয় ৰাজু 4-5 মাহৰ পিছতেই পুনৰ উপ নিৰ্বাচন আৰম্ভ হৈছে যিটো কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে আৰু বহু সময় দেখিবলৈ পোৱা যায় যে কিছুসংখ্যক লোকৰ মাজত আচলতে উপ নিৰ্বাচনৰ কেন্দ্ৰকৰ কিছু অনিহা থাকে বহুতে হয়তো ভোটগ্ৰহণ কেন্দ্ৰলৈ নাহে কিন্তু তাৰ বিপৰীতে আজিৰ দিনটো যিহেতু বিভিন্ন দেখিবলৈ পোৱা গৈছে ভোট কেন্দ্ৰসমূহত যে ভালকৈ ইতিমধ্যে ভোট গণনা আৰম্ভ হৈ গৈছে পোৱাৰ ভাগত যিহেতু বেলটৰ কথা কোৱা হৈছে যে বেলটৰ পৰীক্ষাসমূহ প্ৰথমতে কৰা হৈছে বেলট পেপাৰৰ গতিকে তাত আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে প্ৰথম ৰাউণ্ড শেষ হ'বলৈ কিমান বাকী আছে বা বেছি প্ৰাথমিক হ'ব নেকি বৰ্তমান আৰু বা তাৰ পিছলৈ কিমান প্ৰত্যাহ্বানমূলক হ'ব এই ত্ৰিকোণীয়া যুঁজখন চাওক 14খন টেবুলত যিহেতু ইতিমধ্যে যি ভোট গণনা কাৰ্য আছে ভোট গণনা বৰ্তমান চলি আছে আৰু 16টা ৰাউণ্ড প্ৰথম ৰাউণ্ড ইতিমধ্যে হৈ গৈছে গতিকে প্ৰথম ৰাউণ্ডত কিন্তু যথেষ্ট ভোটত আগবাঢ়ি আছে ফণীধৰ তালুকদাৰ গতিকে বিজেপিৰ মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী এই বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক লৈ পেলাই আমি ভৱেশ কলিতাৰ ক্ষেত্ৰতে চাওক বা জয়ন্ত মল্ল বৰুৱাৰ ক্ষেত্ৰতে চাওক প্ৰত্যেকগৰাকীয়ে প্ৰবল আত্মবিশ্বাসেৰে কালিলৈকে দাবী কৰি আছিল যে ফণীধৰ তালুকদাৰ জিকিব গতিকে ইয়াত প্ৰথম ৰাউণ্ড কিন্তু তেওঁলোকে কোৱা কথাটো এতিয়া আখৰে আখৰে এক প্ৰকাৰ তেওঁলোকে বুথৰ পৰা যিটো তেওঁলোকে কৈছে যে বুথৰ পৰা তেওঁলোকলৈ সেই তথ্য আহি পৰিছে গতিকে বুথৰ তথ্য তেওঁলোকে দিছে সেই তথ্যত কিন্তু এতিয়ালৈকে আমি যদি চাওঁ তেনেহ'লে বিশ্বাস কৰিব পৰাকৈ তেওঁলোকে প্ৰথমটো আৰু যেতিয়াই যে পুৱাটো যদি ভাল হয় তেনেহ'লে সন্ধিয়াও ভাল হয় গতিকে হয়তো বিজেপি মিত্ৰজোঁটে যিটো কথা দাবী কৰি আছিলে সেই দাবী কৰা মতেই হয়তো ৰিজাল্টটো হৈ যাব পাৰে আৰু থাউৰাটো আমি দেখিছোঁ তেনেধৰণে ইতিমধ্যে হীৰকজ্যোতি মালেকাৰে সেই কথা কৈছে থাউৰাটো ইতিমধ্যে সুশান্ত বৰগোহাঁই আগবাঢ়ি আছে হয় নিশ্চয়কৈ ৰাজু আমি পুনৰ যাওঁ আপোনাৰ কাষলৈ প্ৰথম ৰাউণ্ডৰ খবৰ ইতিমধ্যে ৰাজু বৰুৱাই জনাইছে আৰু সমান্তৰালভাৱে আমি জনাওঁ যে 16টা ৰাউণ্ড এতিয়াও বাকী আছে গতিকে তথাপিও আমি জনাইছোঁ যে ইতিমধ্যে ফণীধৰ তালুকদাৰ অগ্ৰগতি ভাৰতীয় জনতা পাৰ্টীৰ আৰু ইতিমধ্যে আমি জনাওঁ যে থাউৰাটো বৰ্তমান যি খবৰ আমি লাভ কৰিছোঁ থাউৰাটো বিজেপিৰ সুশান্ত বৰগোহাঁই ইতিমধ্যে অগ্ৰগতি লাভ কৰিছে গতিকে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে খুব প্ৰাথমিক হ'লেও প্ৰথম ৰাউণ্ডৰ খবৰ কিছু পৰিমাণে আমি ইতিমধ্যে লাভ কৰিছোঁ য'ত ভৱানীপুৰ সমষ্টিৰ কথা আমি উল্লেখ কৰিছোঁ ভৱানীপুৰ সমষ্টিৰ বৰ্তমান বিজেপিৰ অগ্ৰগতি বিজেপিৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰ অগ্ৰগতি 5704টা ভোট ইতিমধ্যে লাভ কৰিছে ফণীধৰ তালুকদাৰে সমান্তৰালভাৱে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে এই মুহূৰ্তলৈকে 598টা ভোট লাভ কৰিছে প্ৰথম ৰাউণ্ডৰ খবৰ আমি জনাইছোঁ আৰু বাকী আছে 13টা ৰাউণ্ড এআইইউডিএফৰ প্ৰাৰ্থীগৰাকী লাভ কৰিছে 204টা থাউৰাটো বৰ্তমান বিজেপিৰ সুশান্ত বৰগোহাঁইৰ অগ্ৰগতি গতিকে দুটা সমষ্টিৰ খবৰ আমি এই মুহূৰ্তত আপোনালোকক জনাই গৈছোঁ আৰু 5টা সমষ্টিৰ খবৰ ইতিমধ্যে আমি প্ৰতিটো মুহূৰ্তত আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিম যিহেতু প্ৰতিটো ভোট গণনা কেন্দ্ৰৰ সন্মুখত আমাৰ সতীৰ্থসকল উপস্থিত আছে সাংবাদিকসকলে প্ৰতিটো মুহূৰ্তৰ খবৰ আমাক জনাই গৈছে গতিকে উপ নিৰ্বাচনৰ ফলাফলৰ খবৰ আৰু কিছু মুহূৰ্ততে আমি পুনৰবাৰ জনাবলৈ সক্ষম হ'ম থাউৰাত বৰ্তমান কিন্তু সুশান্ত বৰগোহাঁইৰ বিজেপিৰ সুশান্ত বৰগোহাঁইৰ অগ্ৰগতি 8 বজাৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে ভোট গণনা আৰু প্ৰথম ৰাউণ্ডৰ খবৰ ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ থাউৰাটো বৰ্তমান বিজেপি প্ৰাৰ্থীগৰাকীৰ অগ্ৰগতি সমান্তৰালভাৱে বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ অগ্ৰগতি বৰ্তমান ভৱানীপুৰ সমষ্টিত
আৰু বিৰতিৰ পিছতে আছে ব্ৰেকিং নিউজ হাৰা দ্বিতীয় ৰাউণ্ডত বিজেপিৰ অগ্ৰগতি 8264টা ভোট লাভ কৰিছে বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে হাওড়া 4590টা ভোটত আগবাঢ়িছে বিজেপি প্ৰাৰ্থীগৰাকীয়ে আৰু ৰাজ্যৰ দলে লাভ কৰিছে 3738টা ভোট এই মুহূৰ্তৰ খবৰ আমি লাভ কৰিছোঁ হাওড়া সমষ্টিৰ দ্বিতীয় ৰাউণ্ডৰ খবৰ আহি পৰিছে বিজেপি অগ্ৰগতি লাভ কৰিছে হাওড়াত 8264টা ভোট লাভ কৰিছে বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে হাওড়া 4590টা ভোটত আগবাঢ়ি আছে বিজেপিয়ে আৰু তাৰ বিপৰীতে ৰাইজৰ দলে লাভ কৰিছে 3738টা ভোট আঠ বজাৰ পৰা আৰম্ভ হৈছে ভোট গণনা আৰু এয়া দ্বিতীয় ৰাউণ্ডৰ খবৰ আমি জনাইছোঁ হাওড়াৰ বিজেপিৰ অগ্ৰগতি বৰ্তমান হাওড়াত 8264টা ভোট এই মুহূৰ্তলৈকে লাভ কৰিছে বিজেপিৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁই এয়া দ্বিতীয় ৰাউণ্ডৰ খবৰ হাওড়াত 4590টা ভোটত আগবাঢ়ি আছে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে ৰাইজৰ দলে এই মুহূৰ্তলৈকে লাভ কৰিছে 3738টা ভোট আৰু ষ্টুডিঅ'ত মোৰ সৈতে এই মুহূৰ্তত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা আৰু লগতে দুগৰাকী অতিথি মই অসীমৰ কাষলৈ যাম এতিয়া আৰু হিৰকো আমাৰ সৈতে আছে অসীম হয় হয় ধন্যবাদ ইতিমধ্যে আমি উপনিৰ্বাচনৰ যিটো ট্ৰেণ্ড আমি দেখিছোঁ যে পাঁচটাকৈ বিধানসভা নিৰ্বাচনৰ উপনিৰ্বাচনৰ এতিয়া 2 ৰাউণ্ড বা 3 ৰাউণ্ডৰ ভোট গণনা চলি আছে আৰু কিছু কিছু সমষ্টিত আমালৈ খবৰ আহিছে যে 2য় ৰাউণ্ডৰ ভোট গণনা সম্পূৰ্ণ হৈছে আৰু ইতিমধ্যে ৰশ্মিতাই কৈছে যে হাওড়া সমষ্টিত 8000 অধিক ভোটত বিজেপি প্ৰাৰ্থীগৰাকী আগবাঢ়ি আছে সুশান্ত বৰগোহাঁই তেনেদৰে বিভিন্ন সমষ্টিৰ আমি তথ্য দেখুৱাম আৰু এই যিটো নিৰ্বাচন যিহেতু উপনিৰ্বাচন এই নিৰ্বাচনটো যদিও অসমৰ চৰকাৰ গঠন বা নতুন চৰকাৰ অহাক লৈ কোনো ধৰণৰ ইয়াৰ প্ৰভাৱ নপৰে কাৰণ চৰকাৰখনৰ কোনো সেই এই সমষ্টিকেইটাৰ ওপৰত কোনো বিৰোধী বা বিজেপিৰ কোনো প্ৰভাৱ নপৰে কিন্তু এটা কথা ঠিক যে যোৱা 4 মাহৰ বা 5 মাহৰ চৰকাৰখনৰ কাম কাজৰ কিবা প্ৰভাৱ পৰিছে নেকি বা ইয়াতকৈ ডাঙৰ কথাটো হৈছে যে এটা ব্ৰেকিং খবৰ আহি পৰিছে ভৱানীপুৰৰ পৰা ভৱানীপুৰ সমষ্টি বৰ্তমান বিজেপি অগ্ৰগতি লাভ কৰিছে দ্বিতীয় ৰাউণ্ডৰ শেষত বিজেপিৰ অগ্ৰগতি ভৱানীপুৰত বিজেপি প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ অগ্ৰগতি এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ ভৱানীপুৰ সমষ্টিৰ পৰা আহি আছে আন এক খবৰ য'ত ইতিমধ্যে আমি জনাইছোঁ যে প্ৰথম ৰাউণ্ডত ভৱানীপুৰ সমষ্টিটো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীৰ অগ্ৰগতি লাভ কৰিছে আৰু দ্বিতীয় ৰাউণ্ডৰ শেষত বৰ্তমান বিজেপিৰ অগ্ৰগতি খবৰ আমি জনাওঁ বিজেপিৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ অগ্ৰগতি বৰ্তমান ভৱানীপুৰত সমান্তৰালভাৱে হাওড়াৰ খবৰ আমি জনাই গৈছোঁ আপোনালোকক তাতো দ্বিতীয় ৰাউণ্ডৰ শেষত ইতিমধ্যে বিজেপি প্ৰাৰ্থীগৰাকীৰ অগ্ৰগতি আৰু ভৱানীপুৰ সমষ্টিটো বিজেপিৰ অগ্ৰগতি দ্বিতীয় ৰাউণ্ডৰ শেষত বিজেপিৰ অগ্ৰগতি অসীম হয় ইতিমধ্যে হাওড়া সমষ্টিৰ পিছত এতিয়া আমাৰ ভৱানীপুৰ সমষ্টিৰো খবৰ আহিছে যে তাতো বিজেপিৰ প্ৰাৰ্থীগৰাকী ফণী তালুকদাৰ আগবাঢ়ি আছে স্বাভাৱিকতে এই নিৰ্বাচনটো আচলতে কংগ্ৰেছ আৰু ৰাইজৰ দল বা তেনেদৰে বি পি এফৰ বাবে আচলতে অতি গুৰুত্বপূৰ্ণ নিৰ্বাচন আছিল যদিও বি পি এফৰ এবাৰ খুব গুৰুত্বপূৰ্ণ নিৰ্বাচনী ক্ষেত্ৰখনত নামি পৰা নাই কিন্তু কংগ্ৰেছ আৰু ৰাইজৰ দল যিহেতু ৰাইজৰ দল অখিল গগৈ এইবাৰ হাওড়া সমষ্টিত উঠি পৰি লাগিছিল আৰু তেওঁৰ কংগ্ৰেছ একেদৰে কংগ্ৰেছেও এতিয়া 5টা সমষ্টিত প্ৰাৰ্থিত্ব দি মহাজোঁট ভংগ কৰি তেওঁলোকে অকলশৰীয়াকে যুঁজ দিছে গতিকে এই 5টা সমষ্টিৰ নিৰ্বাচন অসমৰ ৰাজনীতিতকৈ ৰাজনৈতিক দলখিনিৰ ওপৰত বেছি গুৰুত্বপূৰ্ণ হ'ব আমাৰ লগত দুজনকৈ অতিথি আছে দুটা ৰাজনৈতিক দলৰ বিজেপিৰ হিৰকৰ কাষলৈ গৈ লৈছোঁ হিৰক আমি আপোনাৰ কাষলৈ আহিছোঁ হাওড়াত আপুনি উপস্থিত আছে বৰ্তমান বিজেপিৰ অগ্ৰগতি দ্বিতীয় ৰাউণ্ডৰ শেষত আৰু শেহতীয়া খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ হিৰক হয় ৰশ্মিতা ইতিমধ্যে যিহেতু দ্বিতীয় ৰাউণ্ডৰ সমাপ্ত হৈছে আৰু দ্বিতীয় ৰাউণ্ডৰ অন্তত দেখিবলৈ পোৱা গৈছে যে বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁই যথেষ্ট ভোটত আগবাঢ়ি আছে আৰু সুশান্ত বৰগোহাঁই দ্বিতীয় ৰাউণ্ডৰ অন্তত যদি চাব যায় প্ৰথম ৰাউণ্ড আৰু দ্বিতীয় ৰাউণ্ডৰ অন্তত মুঠ ভোট লাভ কৰিছে 8264টা তাৰ বিপৰীতে যিহেতু ৰাইজৰ দলৰ যিগৰাকী প্ৰাৰ্থী ধৈৰ্য কৰি লাভ কৰিছে 3738টা ভোট অৰ্থাৎ দ্বিতীয় ৰাউণ্ড যদি চাব যায় সুশান্ত বৰগোহাঁয়ে 2066টা ভোটত অগ্ৰগতি লাভ কৰিছে কিন্তু সামগ্ৰিক যদি চাব যায় প্ৰথম ৰাউণ্ড আৰু দ্বিতীয় ৰাউণ্ডৰ অন্তত সুশান্ত বৰগোহাঁয়ে 4590টা ভোটত অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ বিষয় যে ধৈৰ্যকৰ ৰাজ্য দলৰ প্ৰাৰ্থী ধৈৰ্যকৰৰ যিটো নিজৰ ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰটো ধৈৰ্যকৰে মাত্ৰ 7টা ভোটতহে অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে আৰু সেই ভোটকেন্দ্ৰটোৰ নাম হৈছে ৰূপহী বাম উচ্চতৰ মাধ্যমিক বিদ্যালয় আচলতে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছিল তাত 77.53% লোকে ভোটাধিকাৰ সাব্যস্ত কৰিছিল আৰু দেখিবলৈ পোৱা গৈছিল যে সুশান্ত বৰগোহাঁইৰ বিৰুদ্ধে যিহেতু বিভিন্ন অভিযোগ উত্থাপন হৈছিল কিন্তু অভিযোগ উত্থাপন হোৱাৰ পিছতো
দেখিব পোৱা গৈছে যে থাউৰা সমষ্টিৰ ৰাইজ দলৰ বিপৰীতে কিন্তু বিজেপিয়ে অধিক ভোট লাভ কৰিছে। আৰু এটা কথা ক'ব বিচাৰিম যে এই যি ভোটগণনা মাত্ৰ দুটা ৰাউণ্ডে সমাপ্ত হৈছে, এতিয়াও 12টা ৰাউণ্ড বাকী আছে। কেইবাখনো টেবুলত 15খন টেবুলত ভোটগণনা আৰম্ভ হৈছে। যিখন জিলা প্ৰশাসনৰ যিসকল বিষয়া কৰ্মচাৰী আছে, সেই বিষয়া কৰ্মচাৰীসকলে ইতিমধ্যে ভোটগণনা আৰম্ভ কৰিছে। যিসমূহ পোষ্টেল বেলট আছে, সেই পোষ্টেলসমূহৰ বেলটসমূহ অন্তত গণনা কৰা হ'ব। আৰু আন এক নিৰ্বাচনৰ কথা ক'ব বিচাৰিম যে এই যিবোৰ দুটা ৰাউণ্ড সমাপ্ত হৈছে, এই দুটা ৰাউণ্ডৰ যিসকল ভোটাৰ আছে, সেই ভোটাৰসকল হৈছে দেউৰী ভোটাৰ আৰু বিশেষকৈ মিচিং সম্প্ৰদায়ৰ যিসকল লোক আছে, সেই লোক সেই ভোটাৰসকল এই দুটা ৰাউণ্ডত যিগৰাকী বিজেপি প্ৰাৰ্থীগৰাকী যথেষ্ট ভোটত আগবাঢ়ি আছে। কিন্তু যিহেতু থাউৰা সমষ্টিত কংগ্ৰেছৰ ভেটি আছিল, কিন্তু সেই কংগ্ৰেছৰ ভেটি দেখিবলৈ পোৱা গৈছে যে ৰাইজ দলৰ ফালে কংগ্ৰেছৰ অধিকাংশৰ ভোট যোৱা দেখিবলৈ পোৱা গৈছে। কিন্তু প্ৰথম ৰাউণ্ডত যিহেতু কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আছে, সেই মনোৰঞ্জন কোঁৱৰে মাত্ৰ 164টা ভোটে লাভ কৰিবলৈ সক্ষম হৈছিল। ইয়াৰ বিপৰীতে কিন্তু CPIও যথেষ্ট কংগ্ৰেছতকৈ CPIয়ে ভোটৰ সংখ্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে দ্বিতীয় ৰাউণ্ডৰ অন্তত। পৰৱৰ্তী সময়ত জানিম যে আচলতে সেই শাৰী কোনে মাৰে, কিন্তু এই মুহূৰ্তত যিহেতু বিজেপি প্ৰাৰ্থী যথেষ্ট ভোটত আগবাঢ়ি আছে, তেওঁলোকৰ দাবী কৰিছিল যে তেওঁলোকে 10-15 হাজাৰ ভোটত জয়লাভ কৰিব। কিন্তু 10-15 হাজাৰ ভোটৰ ব্যৱধান হয়নে নাই সেয়া সময়তে লক্ষণীয় হ'ব। কিন্তু পূৰ্বৰ যদি ইতিহাস চাব যায়, 2011 বৰ্ষৰ পৰা যদি এই সমষ্টিটোৰ কথা চাব যায়, এই সমষ্টিটোত মূলতঃ প্ৰতিদ্বন্দ্বিতা হৈছিল সুশান্ত বৰগোহাঁই, যি সময়ত কংগ্ৰেছত আছিল, আৰু বিজেপিৰ কুশল দুৱৰীৰ মাজত হৈছিলে। আৰু কুশল দুৱৰী আৰু সুশান্ত বৰগোহাঁইৰ মাজত হোৱা প্ৰতিদ্বন্দ্বিতাত দেখিব পৰা গৈছিল যে কেৱল 2000 বা 3000 ভোটতহে জয়লাভ কৰিছিল। আৰু বিগত যি নিৰ্বাচন হৈ গ'ল মাৰ্চ মাহত, সেই নিৰ্বাচনত সুশান্ত বৰগোহাঁয়ে 2000 অধিক ভোটত জয়লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু এই যি উপনিৰ্বাচনত, সেই উপনিৰ্বাচনৰ ট্ৰেণ্ড যদি চাব যায়, উপনিৰ্বাচনৰ ট্ৰেণ্ডত দেখিব কিন্তু বিজেপিয়ে এই মুহূৰ্তলৈকে সেই সমষ্টিটোত কিন্তু যথেষ্ট ভোটত আগবাঢ়ি আছে। হয়তো এই যি ভোটৰ ব্যৱধান, সেই ব্যৱধান বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। পূৰ্বৰ যি অভিলেখ, সেই অভিলেখো ভংগ হোৱাৰ সম্ভাৱনা আছে। কিন্তু এয়া সময়ত লক্ষণীয় হৈ পৰিব এই মুহূৰ্তলৈকে। আৰু 12টা ৰাউণ্ড বাকী আছে, 12টা ৰাউণ্ডৰ স্পষ্ট হ'ব যে কোনে সেই খাহি মাৰে থাউৰা সমষ্টিত। নিশ্চয়কৈ হিৰক, ধন্যবাদ জনাইছোঁ আমি আপোনালৈ আৰু অসীম আপোনাৰ কাষলৈ আহিছোঁ। আৰু যিহেতু আপুনি জনাইছিল যে আচলতে এয়া চৰকাৰৰ লগত কোনো ধৰণৰ আচলতে তাত পৰিৱৰ্তন নাহে বা কোনো ধৰণৰ পাৰ্থক্য নহয়, কিন্তু সমষ্টিভিত্তিক উন্নয়নৰ বাবে ইয়াৰ নিৰ্বাচন অনুষ্ঠিত হৈছে। গতিকে থাউৰাত দিয়া যেতিয়া দ্বিতীয় ৰাউণ্ড শেষ হৈছে, গতিকে থাউৰাত য'ত আছিলে তাত আচলতে কংগ্ৰেছৰ ভেটি আছিল আৰু মৰিয়নি সমান্তৰালভাৱে। গতিকে এতিয়া কেনেধৰণৰ প্ৰভাৱ পৰিব পাৰে, অতিথিও আছে আমি তেওঁ মই আমাৰ অতিথিসকলৰ ওচৰলৈ আহিছোঁ। আমি পিছত নিশ্চয় আমি এনালাইচিছ কৰিব পাৰিম যিহেতু তেওঁলোক উপস্থিত হৈছে। কংগ্ৰেছৰ অজয় তালুকদাৰ আছে যে থাউৰা সমষ্টিৰ পৰা আপোনালোকৰ বাবে খুব আশাৰ খবৰ অহা নাই, যদিও থাউৰা সমষ্টিটো কংগ্ৰেছৰ ষ্ট্ৰং হ'ল, বহু বছৰ ধৰি কংগ্ৰেছৰ দখলতে থকা সমষ্টি। তাৰমানে আপোনালোকে আৰু এটা সমষ্টি এবাৰ হেৰুৱাব গ'ল নেকি এই মুহূৰ্তলৈ যিটো ট্ৰেণ্ড, আৰু মই কিয় হেৰুৱাবগৈ যাব খুজিছে সেইটো মই পিছত ব্যাখ্যা কৰিম। কিন্তু এই মুহূৰ্তত আপোনালোকৰ এনালাইচিছ কি? চাওক, আপুনি দেখা পাইছে যে বা দেখুৱাইছে যে দুটা ৰাউণ্ডহে কমপ্লিট হৈছে এতিয়া। দুটা ৰাউণ্ডত তেখেতসকলে মানে থাউৰা সমষ্টিত আমি পিছ পৰি আছোঁ 4500 ভোটত, 4590টা। দুটা ৰাউণ্ড গৈছে, সময় বহুত বাকী আছে। কিন্তু তৎসত্ত্বেও মই আপোনাৰ কথাত একমত হ'ব পাৰোঁ অলপ সৰুকৈ হ'লেও, যে থাউৰা সমষ্টিটোত যেতিয়াই সুশান্ত বৰগোহাঁই বিজেপিত জইন কৰিলে, তেখেতৰ লগত আমাৰ বহুত সাংগঠনিক মানে নেতাও তেখেতৰ লগত বিজেপিত জইন কৰিলে, যাৰ ফলত আমাৰ সাংগঠনিক ভেটিটোত কিছু হ'লেও প্ৰভাৱ পৰিছে। তাৰপিছত আৰু যদি এটা কথা আপুনি চিন্তা কৰে বা আমি দেখিছোঁ যে অখিল গগৈ ৰাইজৰ দলেও সেই সমষ্টিটোত প্ৰাৰ্থিত্ব দিয়াৰ কাৰণে খুব উঠি পৰি লাগে। সেই উঠি পৰি লগা সময়ছোৱাতে কিন্তু অখিল গগৈ বহি নাথাকি তেখেতসকলৰ দলে ইতিমধ্যেই গোটেই সমষ্টিটোত সাংগঠনিক কাম ভেটিটো ষ্ট্ৰং কৰাৰ কাৰণে লাগি পৰে। আমাৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী হ'বনে ৰাইজৰ দলৰে হ'ব, এইবিলাক যেতিয়া সময়টো অতিবাহিত হৈ গৈ আছিল তেতিয়া আমাৰ বহুত এডভান্টেজ তেওঁলোকে ল'ব এটা সুবিধা পাইছিল। তাৰপিছত যেতিয়া আমাৰ সেই এডভান্টেজটো তেওঁলোকে কিয় ল'ব পাৰিলে? আপোনালোকৰ ইমান এটা ডাঙৰ দল, অখিল গগৈ ৰাইজৰ দল এটা সৰু দল, তেওঁলোকে এজন বিধায়ক, কিন্তু আপোনালোকৰ সাংসদ আছে, 50জনৰ MLA আছে, তাৰ পাছতো অখিল গগৈ সুবিধাটো কেনেকৈ ল'ব পাৰিছে? তাৰমানে কংগ্ৰেছে নিজৰ হয়, যিহেতু ভোটগণনা চলি আছে আৰু সমান্তৰালকৈ যিহেতু যোগেন মোহন ডাঙৰীয়া আহি ইয়াত উপস্থিত হৈছে, মই তেখেতৰ যিহেতু মন্তব্য ল'ব বিচাৰিম। প্ৰথমতে 12 ৰাউণ্ড যেতিয়া হ'ব, গতিকে লৈ 12 ৰাউণ্ডলৈকে চাই ল'ব। এতিয়া 1ষ্ট ৰাউণ্ড 2ণ্ড ৰাউণ্ডৰ কাউণ্টিং চলি আছে, গতিকে লৈ এইটোৱে এটা বিভদ বিধান আহিছে সন্মুখত। আৰু ৰাইজ দলৰ প্ৰাৰ্থী নিজৰ এলেকাত এতিয়া ভোটগণনা, তাতো আমি জয়ী হৈছোঁ, তেওঁলোকৰ নিজৰ চেণ্টাৰত অলপ ভোট মানুহৰ চাপ বেদি থাকিবই।
নিজৰ পঞ্চায়ত মহাৰাণী পঞ্চায়ত পানীদিহিঙত কিন্তু অন্যান্য ৰাউণ্ডকেইটাত দেখিব এইবিলাক দলৰ কাম নহ'ব তেওঁলোকৰ বহুত তললৈ গুচি যাব গতিকে সদ্যহতে আমি যিটো দেখিছোঁ ই এক ছিগনেল যি মূলা ভাই দুপাতো দিছিল গতিকে আমি যে এটা বৃহৎ ফুটৰ বিৱৰণ জয়ী হ'ম ভাৰতীয় জনতা পাৰ্টি জয়ী হ'ব প্ৰাৰ্থী সুশান্ত বৰগোহাঁই এইটো নিশ্চিত হৈ গৈছে পূৰ্বে যদি ইতিহাস চাব যায় কম ভোটৰ ব্যৱধানত জয়লাভ কৰা দেখিবলৈ পোৱা যায় এতিয়া নাই কংগ্ৰেছ বিধ্বস্ত মই ক'লোঁ এতিয়া 169 এটা ৰাউণ্ডত যদি ভোট পায় গতিকে কংগ্ৰেছ সকলো এতিয়া বিজেপি হৈ গ'ল আৰু তেওঁলোকে পৰিৱৰ্তন উন্নয়নৰ স্বাৰ্থত আমাৰ চৰকাৰ বিজেপি চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ লগত শক্তিশালীভাৱে তেওঁ হাত শক্তিশালী কৰিবৰ কাৰণে যোগদান হৈছে আৰু এতিয়া বিজেপি আমি কৈছোঁ যে এতিয়া থাৰ সমষ্টিৰ আমাৰ পূৰ্বৰ বিজেপি এটা শক্তিশালী স্থিতিত আছিল আৰু নতুনকৈ যোগদান হোৱাসকলৰ লগে লগে এটা বৃহৎ শক্তিলৈ পৰিৱৰ্তন হৈছে আৰু সেই শক্তি কোনো অপ্ৰতিৰোধ শক্তি কোনেও এতিয়া ৰুধিব নোৱাৰে আমি 20,000 ওপৰত আমি কৈ আছোঁ আপুনি সেইটোৱে প্ৰতিশ্ৰুতি আমি যোৱা কালি বা নিৰ্বাচন হৈতো কৈছোঁ যে আমি 20,000 ওপৰৰ বিৱৰণত আমি জয়ী হ'ম সেইটোৱে হ'বগৈ আপুনি দেখিব ৰাইজৰ দলৰ ভেটি আছিলে শূন্য যোৱা 5 মাহৰ পূৰ্বলৈকে দেখা গৈছিল যে কংগ্ৰেছৰ দুৰ্গ আছিল কাৰণ কংগ্ৰেছৰ MLA জিকিছিল ৰাইজৰ দলৰ এতিয়াও কিন্তু দেখা গৈছে যুঁজত যদিও ডিফাৰেঞ্চটো 5,940 কিন্তু দেখা গৈছে যুঁজত ৰাইজৰ দল আহিছে কি ক'ব এই মুহূৰ্তত এই মই সেইকাৰণে কৈছোঁ ৰাইজৰ দলটোৰ প্ৰাৰ্থীজনৰ যিহেতু এলেকাতে কাউণ্টিং চলি আছে নিজৰ এলেকাতে তাতে অলপ ভোট পোৱাটো স্বাভাৱিক মই পূৰ্বতে কৈছোঁ নিজৰ ভোট চেণ্টাৰ নিজৰ পৰিয়ালৰ মানুহ থাকে নিজৰ আত্মীয় থাকে এইবিলাকে নিজৰ প্ৰাৰ্থীজনক প্ৰতি এটা সহানুভূতি থাকিব কিন্তু বেলেগ ৰাউণ্ডবিলাকত দেখিব এইবাৰ ৰাইজৰ দলৰ বিধ্বস্ত হৈ যাব তথাপিও 7টা ভোটৰ ব্যৱধানতে ইতিমধ্যে দ্বিতীয় ৰাউণ্ডত অগ্ৰগতি লাভ কৰিছে ৰাইজৰ দলৰ প্ৰাৰ্থীগৰাকী মাত্ৰ নিজৰ পঞ্চায়ত এইটো থাকিবই গতিকে নিজৰ পঞ্চায়ত নিজৰ মানুহ গোটেইখন গতিকে সেইখিনি আৰু এইটো এটা ৰাজনীতি দলৰ এজন প্ৰাৰ্থী গতিকে আৰু বহু কংগ্ৰেছৰ মানে মই যিখিনি আমাৰ বিজেপিত নাহিল ধৰি লওক এটা শক্তি পুৰণা তেওঁলোকে নিজৰ প্ৰাৰ্থীজনটো বিধ্বস্ত হ'ব বুলি ভাবি হয়তো এনেকুৱা ধৰণৰ ডিফুটো ইয়ালৈ কনভাৰ্ট হ'ব পাৰে তেনেকুৱা ধৰণৰ এটা আমি বিশ্লেষণ কৰি পাব পাৰে কিন্তু আমাৰতো 100% কংগ্ৰেছ মানুহটো আমালৈ এতিয়া নাহিলে আমাৰ যিখিনি আহিছে এটা বৃহৎ শক্তি হৈছেই যে যিখিনি থাকি গৈছে তেওঁলোকে নিজৰ প্ৰাৰ্থীজন পচন্দ হ'ব পাৰে বা হাৰিব বুলি বিধ্বস্ত বুলি ভাবি এনেধৰণৰ কথা কিছুমান ৰাজনীতিৰ অংগ এইবিলাক নথকা নহয় ডিফাৰেঞ্চ 20,000 ওপৰত হ'ব মই দেখিব আপোনালোকে ফাৰ্ষ্ট ৰাউণ্ডতে যে ছেকেণ্ড ৰাউণ্ডৰ কাউণ্টিং চলি আছে অফিচিয়েলটো ডিক্লেয়াৰ হোৱা নাই কিন্তু তথাপিতো আপোনালোকে এতিয়া এনাউন্স কৰাৰ পাছত গম পাব যে প্ৰথম দ্বিতীয় ৰাউণ্ডতে যদি মানে 12 ৰাউণ্ডত আৰু যিকেইটা ৰাউণ্ড বাকী আছে সেইকেইটা সম্পূৰ্ণ বিজেপিৰ দখলত থকা গতিকে এতিয়া পানীধিং যিটো এলেকা বা মহাৰাণীৰ পৰা আদি কৰি নিতাই ৰজাবাৰী এইটো এলেকাত অকণমান আমাৰ আমি পূৰ্বতে কৈছিলোঁ তাতে প্ৰাৰ্থীজনৰ যিহেতু ঘৰ ৰাজ্য দলৰ সেই সহানুভূতিতে অলপ ভোট পাইছে কংগ্ৰেছৰ ভোট ভাগ হৈছে নেকি কংগ্ৰেছৰ ভোট বেছিভাগ ৰাজ্য দললৈ যোৱা দেখিবলৈ পোৱা গৈছে কংগ্ৰেছৰ প্ৰাৰ্থীজনীয়ে প্ৰথম ৰাউণ্ডত কেৱল 164টা ভোটে লাভ কৰিছে আচলতে ভোটৰ বিভাজন হৈছে নেকি কংগ্ৰেছৰ ভোট ৰাজ্য দললৈ গৈছে নেকি নে বিজেপি ফালে আহিছে কংগ্ৰেছৰ মই কৈছোঁ এতিয়া কংগ্ৰেছ বিধ্বস্ত এতিয়া কংগ্ৰেছৰ আৰু কোনো ধৰণৰ ভৱিষ্যত নাই উজনি অসমত থাৰ সমষ্টিটো একেবাৰে টেনচিহ্ন হৈ গৈছে কাৰণ এটা ৰাউণ্ডত 164 ভোট পোৱাটোৱে কি ভেটি আছিলে কংগ্ৰেছৰ ভেটি থকা বুলি কোৱা গোটেইখন 27 কংগ্ৰেছৰ মানে ভোটাৰ কিন্তু বিজেপিত যোগদান হ'ল সুশান্ত বৰগোহাঁই লগত মই আগতেই কৈছোঁ যে সুশান্ত বৰগোহাঁই বুলিহে জয়ী হৈছিলে কংগ্ৰেছ বুলি জয়ী হোৱা নাছিলে থাৱাত নামত জয়ী হৈছে গতিকে তেওঁৰ এটা ৰেপুটেশ্যন আছিল তেওঁ এজন ব্যক্তিত্ব আছিল গতিকে তেওঁ অহাৰ লগে লগে সকলো কংগ্ৰেছ এতিয়া বিজেপিত আহি গ'ল গতিকে বিজেপিৰ প্ৰতি অসন্তোষ থকা বা কংগ্ৰেছৰ প্ৰতি অসন্তোষ থকাখিনিয়ে ক'ত ভোট মাৰিব নিশ্চয় ৰাইজৰ দলতে মাৰিব সেইবুলি ৰাইজৰ দলৰ এইবিলাক কৰ্মী নহয় মই দেখিছোঁ এতিয়াও কিন্তু ডিমৌ টাউনকে ধৰি বাকী যিবোৰ আঠাবাৰী বা বাকী ভোট চাহবাগানৰ ভোটসমূহ বাকী আছে সেই চাহবাগানৰ ভোটসমূহ আপোনালোকে লাভ চাহবাগানৰ ভোটটো বিজেপিৰ বাদে বেলেগত নাযায় এইটো স্পষ্ট কথা আমি তেওঁলোকৰ কাৰণে বা চৰকাৰখনৰ প্ৰতি তেওঁলোকৰ যিমান আন্তৰিকতা আছে আমি দেখিব আপোনালোকে এইবিলাক চাহ বাগিচা যেতিয়া ৰাউণ্ড খুলিব আমি যেতিয়া ৰাজমাৰীৰ পৰা আদি কৰি খঙীয়া এইবিলাকত আপোনালোকে ৰিজাল্ট দেখিব এতিয়া তাতে হয়তো ৰাইজৰ দল বা কংগ্ৰেছ একেবাৰে তাতে ছিংগুল নম্বৰ থাকি গৈছে ধন্যবাদ জ্ঞাপন কৰিছিল এয়া আছিল মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া তেখেতে কৈছে যে 15-20 হাজাৰ ভোটৰ বিৱৰণত বিজেপি প্ৰাৰ্থী সুশান্ত বৰগোহাঁই জয়লাভ কৰিব বুলি কৈছে আৰু এতিয়াও 12টা ৰাউণ্ড বাকী আছে 2টা ৰাউণ্ডৰ ভোটগণনা সমাপ্ত হৈছে আৰু 2টা ৰাউণ্ডৰ ভোটগণনা অন্তত সুশান্ত বৰগোহাঁয়ে 4,000ৰো অধিক ভোটত অগ্ৰগতি লাভ কৰি আছে কিন্তু সময়ত লক্ষণীয় হ'ব যে আচলতে তেওঁলোকৰ যি দাবী বা তেওঁলোকে যি কৈছে যে তেওঁলোকে 15-20 হাজাৰ ভোটত জয়লাভ কৰিব পাৰিব কিন্তু শেষ মুহূৰ্তত কিমান ভোটত আপোনাক ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আৰু দ্বিতীয় ৰাউণ্ডৰ শেষত ইয়াৰ খবৰ আমাক জনাইছে হিৰকে যোগেন মোহনৰ প্ৰতিক্ৰিয়া আমি লাভ কৰিছোঁ সমান্তৰালভাৱে আন 4টা সমষ্টিৰ শেহতীয়া খবৰ আমি জনাই যাম আৰু পৰ্যালোচনা কৰি যাম ষ্টুডিঅ'ত
আৰু এই মুহূৰ্তত ৰাজু আছে আমাৰ সৈতে ৰাজুৰ হাতত আছে সেইটা খবৰ ৰাজু আমি আপোনাৰ কাষলৈ আহিছোঁ ৰাজু ভৱানীপুৰ সমষ্টিৰ খবৰ চাওক ৰশ্মিতা এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে বৃহৎ অগ্ৰগতিৰ দিশে ফণীধৰ তালুকদাৰ বিজেপিৰ প্ৰাৰ্থী আৰু তেওঁ 10,164টা ভোট ইতিমধ্যে লাভ কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে লাভ কৰিছে 2,325টা আৰু এ আই ডি এফৰ প্ৰাৰ্থীগৰাকীয়ে 454টা আপোনাৰ বৃহৎ অগ্ৰগতি দেখা গৈছে মানে প্ৰথম ৰাউণ্ড আৰু দ্বিতীয় ৰাউণ্ড অগ্ৰগতি এই অগ্ৰগতি থাকিব লাষ্টলৈকে ক'তো ক'তো ক্ষতি নাই মাইনৰিটি ৰুমক মাইনৰিটিৰো ভোট পাম মেজৰিটিটো মোৰ দুৰ্গয়ে মানে মাইনৰিটি মেজৰিটি যোনটো হিন্দুৰ কথা কোৱা হয় আৰু লগতে সংখ্যালঘু ভোটাৰ দুইটাৰে ভোট পাব পাইছে আজি নাচিম বুলি কৈছিলে আপুনি আজি সন্ধিয়ালৈ নাচিব নেকি সন্ধিয়া নাচিম কোনে পতাব এই জয়ন্ত বৰল আৰু পেপা বাদন কোনে কৰিব ৰাতুল শৰ্মা আপুনি মুঠতে নাচিব অকণমান যদি গান সেইদিনাখন আপুনি গান গাবলৈ এৰিলে আজি অকণমান গান আপোনাৰ পৰা বিচাৰিছো নিৰ্বাচনৰ হৈ যাওক অকণমান যদি আপুনি ইমান ৰখি থাকিব নোৱাৰি কিমান মান ব্যৱধান হ'ব বুলি ভাবে 30,000 এয়া আছিলে ফণীধৰ তালুকদাৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী আৰু তেওঁ আজিৰ দিনটোতো কৈছে যে তেওঁ নাচিব তাৰ লগতে ঢোল বজাব জয়ন্ত মল্ল বৰুৱা আৰু ৰাতুল শৰ্মাই পেপা বাদন কৰিব আমি এই মুহূৰ্তত জয়ন্ত মল্ল ফণীধৰ তালুকদাৰ যিহেতু সন্মুখত আছে অলপ কিবা ভয় ভাৱ কিবা তেনেকুৱা আছে নেকি এইটো আমাৰ বেটাৰ মেনে এইটো ইলেকশ্যনটো নহয় উপনিৰ্বাচন বুলি কয় মোৰ ভাগত বেটাৰমেণ্ট দিছোঁ তাত আৰু কি হৈ থাকিব মানে একদম পুৰা পৰীক্ষা সাজু আছিলে আপুনি ভালকৈ লিখিছে পাছ কৰি থৈছোঁ জইন কৰাৰ দিনাই পাছ কৰিছিলে আগতে অঁ বেটাৰমেণ্টহে দি থৈছোঁ দিছোঁ এইটো এইটো মানে যোৱাবাৰ আছিল 3,400 না কি ডিফাৰেঞ্চ এইবাৰ 30,000 হ'ব তিনিটো দিকে থাকিব তালো শূন্য হৈ যাব তিনি মানে একেই থাকিব তিনিটো 3,000 যোৱাবাৰ জিতিছিলোঁ এবার তিনির লগত আর কেটা শূন্য হলি হয় শূন্য বাহিব 30,000 হব এবার বেতন দিছি তো আর রশ্মিতা ফণীধৰ তালুকদাৰ আৰু তেওঁ যথেষ্ট আত্মবিশ্বাসী আৰু পৰহিৰ দিনটোত আমি যেতিয়া নিৰ্বাচনৰ সময়ত তেওঁৰ সৈতে কথা পাতিছিলোঁ তেওঁ তেতিয়াও কৈছিলে 30,000 ভোটত তেওঁ জয়লাভ কৰিব বুলি আৰু আজিৰ দিনটোতো তেওঁ তেনেধৰণেই সেই একেই আত্মবিশ্বাস আজিৰ দিনটোতো তেওঁ দেখুৱাইছে আৰু তেওঁ আজি নাচিবৰ বাবে সাজু হৈ আছে দ্বিতীয় ৰাউণ্ড সমাপ্ত হৈছে দ্বিতীয় ৰাউণ্ডৰ অন্তত আমি যদি চাওঁ তেনেহ'লে 10,164টা ভোট লাভ কৰিছে ফণীধৰ তালুকদাৰে বিজেপি প্ৰাৰ্থী আৰু কংগ্ৰেছৰ প্ৰাৰ্থী শৈলেন দাসে লাভ কৰিছে 2,325টা আৰু এ আই ডি এফৰ যিগৰাকী প্ৰাৰ্থী আছিলে তেওঁ এতিয়ালৈকে লাভ কৰিছে মাত্ৰ 454টা ভোট কিন্তু গোটেই খেলখন যথেষ্ট ৰোমাঞ্চকৰ হৈ পৰিছে আৰু বিভিন্ন সমীক্ষা যি আছিলে সেই সমীক্ষাবোৰ আচলতে পূৰ্বে কৰা সমীক্ষাবোৰ এতিয়া কিন্তু কিছু সলনি হোৱাৰ নিচিনা অনুভৱ হৈছে নিশ্চয়কৈ নিশ্চয়কৈ ৰাজু বৰুৱা গুৰুত্বপূৰ্ণ খবৰ আমি আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ ফণীধৰ তালুকদাৰৰ এই দ্বিতীয় ৰাউণ্ডৰ শেষলৈকে অগ্ৰগতি আৰু 10,000ৰ অধিক ভোটত তেওঁ ইতিমধ্যেই অগ্ৰগতি লাভ কৰিছে সমান্তৰালভাৱে তেওঁ ইতিমধ্যে জনাইছে যে পূৰ্বৰ তেওঁ 3,000-4,000 তুলনাত তেওঁ বিজয় হৈছিল আৰু এইবাৰ 3টো একে থাকিব পিছত শূন্য লাগিব অৰ্থাৎ 30,000ৰ অধিক ভোটত তেওঁ জয়লাভ কৰাৰ কথা তেওঁ উল্লেখ কৰিছে আৰু সমান্তৰালভাৱে আন আন সমষ্টিসমূহৰ খবৰ আমি জনাই যাম থাৰুৱা সমষ্টিটো ইতিমধ্যে অগ্ৰগতি ভাৰতীয় জনতা পাৰ্টীৰ আৰু বিজেপিৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ এই মুহূৰ্তত অগ্ৰগতি লাভ কৰি আছে ভৱানীপুৰ সমষ্টিৰ পৰা শেহতীয়া খবৰ আৰু প্ৰতিটো আপডেট আমি জনাই যাম ষ্টুডিঅ'টো আমাৰ সৈতে থাকিব অতিথি তাৰ পূৰ্বে আমি লৈ লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰিয়া চিমেণ্ট সূৰিয়া চিমেণ্ট বিৰতিৰ পিছত আছে ব্ৰেকিং নিউজ মৰিয়নীত বিজেপিৰ অগ্ৰগতি দ্বিতীয় ৰাউণ্ডৰ অন্তত বিজেপিৰ অগ্ৰগতি মৰিয়নীত 7,750টা ভোটত আগবাঢ়ি আছে ৰূপজ্যোতি কুৰ্মী মৰিয়নীত বিজেপিৰ অগ্ৰগতি ব্ৰেকিং নিউজ খবৰ জনাইছোঁ দ্বিতীয় ৰাউণ্ডৰ অন্তত বিজেপিৰ অগ্ৰগতি 7,750টা ভোটত বৰ্তমান আগবাঢ়ি আছে ৰূপজ্যোতি কুৰ্মী এয়া মৰিয়নীৰ খবৰ দ্বিতীয় ৰাউণ্ডৰ অন্তত ভাৰতীয় জনতা পাৰ্টীৰ অগ্ৰগতি মৰিয়নীত দ্বিতীয় ৰাউণ্ডৰ অন্তত বিজেপিৰ অগ্ৰগতি 7,750টা ভোটত অগ্ৰগতি লাভ কৰিছে ৰূপজ্যোতি কুৰ্মীয়ে বেলা তামোলপুৰৰ সমষ্টিটো ইউ পি পি এলৰ অগ্ৰগতি তামোলপুৰৰ খবৰ ইউ পি পি এলৰ অগ্ৰগতি পোষ্টেল ভোটৰ গণনাত জলেন দৈমাৰীৰ অগ্ৰগতি 212টা পোষ্টেল ভোটৰ ভিতৰত 126টা ভোট তেওঁ লাভ কৰিছে তামোলপুৰ সমষ্টিৰ খবৰ আমি জনাইছোঁ তামোলপুৰ সমষ্টিত ইউ পি পি এলৰ অগ্ৰগতি পোষ্টেল ভোটৰ গণনাত জলেন দৈমাৰীৰ অগ্ৰগতি 212টা পোষ্টেল ভোটৰ ভিতৰত 126টা ভোট লাভ কৰিছে জলেন দৈমাৰীয়ে
আনহাতে গোসাইগাঁও সমষ্টিত ইউ পি পি এলৰ অগ্ৰগতি ইউ পি পি এলৰ জিৰণ বসুমতাৰে লাভ কৰিছে 5188টা ভোট বি পি এফৰ প্ৰাৰ্থীৰ 2063টা ভোট লাভ কংগ্ৰেছ প্ৰাৰ্থী জুৱেল টুডুৱে লাভ কৰিছে 1098টা ভোট এয়া খবৰ আমি জনাইছোঁ গোসাইগাঁও সমষ্টিৰ গোসাইগাঁৱত ইউ পি পি এলৰ অগ্ৰগতি ইউ পি পি এলৰ জিৰণ বসুমতাৰীয়ে লাভ কৰিছে 5188টা ভোট বি পি এফৰ প্ৰাৰ্থীৰ 2063টা ভোটত লাভ কৰিছে বি পি এফৰ প্ৰাৰ্থীগৰাকীয়ে কংগ্ৰেছ প্ৰাৰ্থী জুৱেল টুডুৱে লাভ কৰিছে 1098টা ভোট আৰু এই মুহূৰ্তত আমি পুনৰ ষ্টুডিঅ' মজিয়ালৈ উভতি আহিছোঁ অসীম কুমাৰ বৰা আমি আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে আমি গোটেই আমাৰ মাজত উপস্থিত হৈছে আমাৰ ৰাজনৈতিক বিশ্লেষক ডক্টৰ দয়ানন্দ পাঠকদেৱ আমি তেখেতলোকৰ আলোচনাৰ মাজেৰে স্বাগতম জনাইছোঁ ইতিমধ্যে আমি দেখা পাইছোঁ যে আমাৰ দুজন কংগ্ৰেছ আৰু বিজেপিৰ প্ৰতিনিধিও আছে ইতিমধ্যে যিটো ট্ৰেণ্ড আমাৰ প্ৰথম বা ছেকেণ্ড ৰাউণ্ডত ওলাই পৰিছে যে বিজেপি আৰু মিত্ৰদলে আগবাঢ়িছে আৰু কংগ্ৰেছ বহু সময়ত পিছ পৰি আছে মই আপোনালৈ আহিম তাৰ আগতে মই কংগ্ৰেছৰ গৰাকী সুধিব খুজিছোঁ খুব কম কমকৈ ক'ব কাৰণ বেছি ব্যাখ্যা আমি পুৰণা ব্যাখ্যা কৰি লাভ নাই কিন্তু এই মুহূৰ্তত আমি ক'ব খুজিছোঁ যে যি যোৱা পাঁচ মাহত কংগ্ৰেছে কোনো ধৰণৰ প্ৰগতি সাংগঠনিক ভেটি গঢ়ি তুলিব নোৱাৰিলে বা নতুন সভাপতি আহিল গতিকে এই নিৰ্বাচনে যিটো হেৰি কৰিছে যিটো ট্ৰেণ্ড আনিছে যে কংগ্ৰেছৰ অৱস্থা আগতকৈ শোচনীয় হ'বলৈ গৈ আছে নেকি নাই নাই সেইটো একেবাৰে শুদ্ধ কথা নহ'ব আমাৰ নতুন সভাপতিদেৱে চাৰ্জ লোৱাৰ পিছতে সাংগঠনিক ভেটিটো যথেষ্ট আপুনি এতিয়া যিটো ট্ৰেণ্ড আহিছে সেইটোৰ ওপৰত কথা ক'ব লাগিব বুজিছোঁ নতুন আহিল আপোনালোকৰ এতিয়া এটা সমষ্টিত গোটেইখিনি নেতা উফৰি পৰিব পৰাকৈ আপোনালোকৰ শক্তি আছিল তাৰ পাছতো এতিয়া দেখা গৈছে যে বিজেপিয়ে 10,000 অধিক ভোটত থাওৰা সমষ্টিত জিত লৈছে তেনেদৰে এতিয়া 7,000 অধিক ভোটত মৰিয়নি সমষ্টিত জিত লৈছে গতিকে এইটোৱে এতিয়া আপোনালোকে কংগ্ৰেছে যদি এনেকুৱা ধৰণৰ ব্যাখ্যা আগবঢ়াই থাকে তেনেহ'লে কংগ্ৰেছৰ কাৰণে আৰু বেছি ক্ষতিকাৰকহে হ'ব নহয় নহয় আপুনি যদি চাই আমাৰ প্ৰেক্টিকেল ফিল্ডত যদি সমষ্টিবিলাকত চাই আমাৰ গোটেই আমাৰ গোটেই এক্স এম এল এ এম পি ৰানিং এম পি এম এল এ চব যিমান লিডাৰ আছে সকলোবিলাকে গৈ পিনে নিজৰ আমাৰ সমষ্টিবিলাকত কেম্পেইনিং কৰি ঠিক আছে গ'ল গোৱাৰ পিছত ৰিজাল্টটো ৰিজাল্ট দুটা ৰাউণ্ড গৈছে আপুনি অলপমান ৱেইট কৰক আমিও ৱেইট কৰি আছোঁ আমিও এখেতে অলপ আশা কৰিছে এতিয়া দুই তিনিটা ৰাউণ্ডৰ পিছত বিজেপিৰ পাৰ্শ্বজ্যোতি বৰা আছে তেওঁক আপোনাক সুধিব খুজিছোঁ যে এটা কংগ্ৰেছে কৈছিল বা আমাৰ বহুতে কৈছিল যে যিটো মূল্যবৃদ্ধি হৈছে বা যিটো সমাজত সংকট হৈছে বিভিন্ন ধৰণৰ অপৰাধ হৈছে হত্যা ডকাইতি হৈছে তাৰপিছত মূল্যবৃদ্ধি এতিয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু সেই পৰিৱেশৰ মাজত কংগ্ৰেছেও ঘোষণা কৰিছিল যে এবাৰ মূল্যবৃদ্ধিকে মূল ইছ্যু হিচাপে ল'ব তাৰমানে মূল্যবৃদ্ধি যিটো মূল ইছ্যু হিচাপে ল'ব খুজিছিল মানুহে যিটো সংকটত পৰিছে তে ভোটৰ ক্ষেত্ৰত সেইটো একো প্ৰভাৱ পেলোৱা নাই নেকি যিকাৰণে আজি বিজেপিক আকৌ ভোট দিয়া দেখা গৈছে বা বিজেপি দলে আগবাঢ়ি গৈ আছে হয় আপোনাৰ কথাখিনিৰ মাজলৈ অহাৰ সময়ত মই দুটামান কথা খুব গুৰুত্বপূৰ্ণ কৈ ল'ব বিচাৰিছোঁ যিহেতু আজি এই যি আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ পক্ষত অসমৰ এই পাঁচটা সমষ্টিৰ জনসাধাৰণে মতদান কৰিলে তাৰ কাৰণে এই নিউজ 18 আছাম এনিৰ মজিয়াৰ পৰাই মই সকলোলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটৰ সেই যিসকল কাৰ্যকৰ্তাই দিনে নিশাই কষ্ট কৰি সেই পাঁচটা সমষ্টিত এই আমাৰ যিটো আজি এতিয়া আমাৰ অগ্ৰগতিৰ যিটো খতিয়ান আমি দেখিবলৈ পাইছোঁ এই অৱস্থাটোলৈ আগবঢ়াত যেনেদৰে সহায়ৰ হাত আগবঢ়ালে বা তেওঁলোকে কষ্ট কৰিলে তাৰ কাৰণে তেখেতসকল সকলো ধন্যবাদৰ পাত্ৰ যাই কি নহওক এই আপোনাৰ কথাটোৰ মাজলৈ মই আহিব বিচাৰিছোঁ যে যিটো মূল্যবৃদ্ধিৰ কথা বা আমাৰ যিখিনি কথা আপুনি উপস্থাপন কৰিলে কংগ্ৰেছে যিবোৰ উপস্থাপন কৰি আছে সেই কথাখিনি আপুনি চাব যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিদিনা অসমৰ মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈছে সেই দিনাৰ পৰাই অসমৰ এই অপৰাধ প্ৰৱণতা কমাবৰ কাৰণে তেখেতে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে গৃহ বিভাগটো চূড়ান্তভাৱে শক্তিশালী কৰাত তেখেত সক্ষম হৈছে আপোনালোকে সকলোৱে জানে যে এই যি আমাৰ যুৱক যুৱতী এছাম যুৱক যুৱতীক মানে আপোনাৰ যি অপৰাধ প্ৰৱণতাটো গ্ৰহণ লৈ উঠিছিল আপুনি চাব যে ড্ৰাগছ আজি 400 কোটি টকা ড্ৰাগছ ধৰা পেলাইছে সেইসকলক বিহিত ব্যৱস্থা গ্ৰহণ কৰিছে জেল হাজোতলৈ প্ৰেৰণ কৰিছে এই কথাবোৰে মানুহবোৰৰ মনত জনসাধাৰণৰ মনত আশাৰ সঞ্চাৰ সৃষ্টি কৰে এতিয়া আপুনি মূল্যবৃদ্ধিৰ কথাটো আপুনি ক'বলৈ গৈছে মূল্যবৃদ্ধিৰ ৰাইজ সজাগ কিয় সজাগ নহ'ব আজি যোৱা ডেৰটা বছৰে সমগ্ৰ বিশ্বত এই কেনেকুৱা ধৰণৰ সজাগৰ কথা ক'ব খুজিছে মূল্যবৃদ্ধি সম্পৰ্কত আপুনি কেনেকুৱা ধৰণৰ ৰাইজ সজাগৰ কথা ক'ব খুজিছে যে এই যোৱা ডেৰটা বছৰে সমগ্ৰ বিশ্বতে কোভিডে যিটো পৰিস্থিতিৰ আমাৰ জনসাধাৰণে উপলব্ধি কৰিছে কোভিডে যিটো পৰিস্থিতি গোটেই বিশ্বত এটা মানে ত্ৰাসমান সৃষ্টি কৰিবলৈ আপোনাৰ সৃষ্টি কৰিলে তাৰ সম্পূৰ্ণ এই জনসাধাৰণে এই বিষয়বোৰ বুজি পায় সমগ্ৰ বিশ্ব স্তব্ধ হৈ গৈছে তেনেস্থলত মূল্যবৃদ্ধি হোৱাটো স্বাভাৱিক আৰু সেই কথাবোৰ জানে যে বিশ্বাস আছে যে চৰকাৰখনে এই বিষয়বোৰ ক্ৰমান্বয়ে
প্ৰায় ঠিক আছে মই আপোনাৰ কথা বুজিলোঁ যে আপোনাৰ কথা বুজিলোঁ যে মূল্যবৃদ্ধি কি হৈছে সেই কথাটো অসমৰ মানুহে বুজি উঠিছে আৰু সেইটো মূল্যবৃদ্ধি দিবলৈ তেওঁলোক প্ৰস্তুত আৰু তাৰ কাৰণে তেওঁলোকে সেইটো বুজাৰ কাৰণে যে ভোট দিছে মই ডক্টৰ দয়ানন্দ পাঠকদেৱৰ ওচৰলৈ আহিছোঁ যে এই যে যিবাৰ নিৰ্বাচন এইটো বিজেপিৰ বাবে যিমান সন্মানৰ প্ৰশ্ন তাতোতকৈ কিন্তু বেছি সন্মানৰ প্ৰশ্ন বা বেছি তেওঁলোকৰ অস্তিত্বৰ কাৰণে বেছি প্ৰয়োজন আছিল কংগ্ৰেছ আৰু ৰাইজৰ দলৰ বাবে গতিকে এতিয়া যিটো ট্ৰেণ্ড আহিছে যে এইটোৱে কংগ্ৰেছৰ বা বিজেপিকটো এটা বেলেগ পৰ্যায়লৈ লৈ যাব কাৰণ তেওঁলোকে ইউ ডি এফৰ দখলত থকা চিট এটা আনিছে আৰু কংগ্ৰেছৰ দখলত থকা দুটা চিট আনিবলৈ ওলাই গৈ আছে হয়তো ৰিজাল্ট তেনেকুৱালৈকে যাবগৈ কিন্তু কংগ্ৰেছৰ যিটো এতিয়া পজিশ্যন হ'ব সেইটোৱে কংগ্ৰেছৰ ভৱিষ্যত ৰাজনীতিত কেনেকুৱা প্ৰভাৱ পেলাব বুলি ভাবে মই ঠিক কথাটো ঠিক সেনেকৈ মই ভবা নাই কংগ্ৰেছৰ যে একেবাৰে বিধ্বস্ত হ'ব সেই কথাটো মই নাভাবোঁ কাৰণ কি ভাৰতবৰ্ষৰ ৰাজনীতিত এনেকুৱা বহুতো উদাহৰণ আছে য'ত এটা সময়ত ধৰক কৰুণানিধি তামিলনাডুত মাত্ৰ এটা এখন আসন পাইছিল মাত্ৰ এখন আসন এখন আসন পোৱাৰ পিছতো তেওঁ কিন্তু পিছত আকৌ তেওঁ চৰকাৰ গঠন কৰিব পাৰিছে গতিকে সেই এটা কথা ৰাজনীতিত এই কথাবিলাক খুব এটা প্ৰেডিক্ট কৰাটো আমাৰ কাৰণে অসুবিধা কিন্তু ইয়াতে হ'ব কি ইয়াতে যে কংগ্ৰেছৰ কাৰণে যে খুব এটা যে এটা তেওঁলোকৰ কাৰণে এটা বদনামূচক কথা এটা হ'ব সন্মানজনক কথা সেইটো মই ঠিক ভবা নাই সেইটো আপুনি অকণমান ভাবিব লাগিব কিয় যদি কংগ্ৰেছে নিজৰ সমষ্টি আজি বোলে বেলেগৰ সমষ্টিক বেলেগৰ বিধায়ক পদত্যাগ কৰিছে বা কোনোবা বিধায়ক ঢুকাইছে তেতিয়া বেলেগ কথা এই দুইটা সমষ্টি তেওঁলোকে খুব ষ্ট্ৰং হ'ল কাৰণ সুশান্ত বৰগোহাঁই যিটো থাওৰা সমষ্টিত কংগ্ৰেছৰ আছে আৰু মৰিয়নি তাৰ সেই সমষ্টিকেইটা যদি আজি ৰাখিব নোৱাৰে কাৰণ তেওঁলোকৰ বিধায়কজন বিজেপিলৈ যোৱাৰ লগে লগে গোটেই মানে বিধায়ক বা কৰ্মী নেতা যদি বিজেপি হৈ যায় তে এইটো ৰাজনীতি সেইটো ধৰি ৰাখিব লাগিছিল আজি ৰূপজ্যোতি কৰ্মী গ'ল বাৰু তেওঁৰ যি তেওঁ ফলোৱাৰ যিখিনি 50-60,000 আছে সেইখিনিতো ৰ'ব লাগিছিল সেই বিষয়টো কংগ্ৰেছৰ কাৰণে আপুনি কেনেকৈ নহয় এতিয়া কথাটো হৈছে কি ৰাজনৈতিক আদৰ্শৰ কথা আহিছে এতিয়া কথা হৈছে কি আমাৰ ৰাজনীতিবিলাক হৈছে কি বহুত ক্ষেত্ৰত ব্যক্তিকেন্দ্ৰিক নেতৃকেন্দ্ৰিক ক্ষমতা কেন্দ্ৰিক গতিকে ৰাইজৰ যদি আপুনি সোধা যায় যে আপোনাৰ ৰাজনৈতিকখিনি আদৰ্শ কি সেইটো তেওঁ ক'ব নোৱাৰে ভালকে গতিকে আমাৰ ৰাজনীতিটো চলে আপোনাৰ ব্যক্তিকেন্দ্ৰিক আৰু ক্ষমতাকেন্দ্ৰিক আৰু আপোনাৰ ধৰক আপোনাৰ যিজন নেতাকেন্দ্ৰিক গতিকে নেতা যিফালে যায় সিফালে যাব আৰু এতিয়া ধৰক আপোনাৰ মৰিয়নিত তেওঁ ধৰক তিনিবাৰ তেওঁতো আপোনাৰ চাৰিবাৰে বুলি ক'ব পাৰি চাৰিবাৰ তেওঁতো জিকিছে তাত তাৰ পৰা বুজা যায় যে তেওঁৰ সেই যিটো তেওঁৰ যিটো নেতাকেন্দ্ৰিক যিটো ৰাজনীতি সেইকাৰণে তেওঁ হয়তো আগবাঢ়ি যাব পাৰে গতিকে কংগ্ৰেছ তেওঁ যদি আজি বিজেপি নহয় যদি আজি CPM গ'লহেঁতেন তেওঁ হয়তো আগবাঢ়িলেহেঁতেন গতিকে এই কথাটো ঠিক ক'ব নোৱাৰি কাৰণ কি ৰাজনৈতিক আমাৰ সাধাৰণ মানুহৰ কিন্তু ৰাজনীতি কোনো আদৰ্শ বোলা কোনো কথা আমাৰ ভাৰতবৰ্ষত সাধাৰণ মানুহ নহয় নাই আপোনাৰ বিধায়কজনৰে নাই নাই কাৰো নাই গতিকে তেওঁৰ ফলোৱাৰখিনি থকাৰ কথাই নাই আৰু তেওঁলোক বহু পৰিমাণে নিৰ্ভৰ কৰিছিলে বিধায়কজনৰ ওপৰত বিধায়কজনৰ ফাণ্ড বিধায়কজনৰ কথা বতৰা তেওঁলোকৰ মতেই চলে গতিকে এই মুহূৰ্তত মই আকৌ আমি এই সম্পৰ্কত আলোচনা কৰিম কাৰণ আমাৰ বহুত বিষয়ে কথা পাতিবলৈ আছে কাৰণ আৰু দুটা সমষ্টিৰ ফলাফল আমাৰ আহিবলৈ আছে তেনেকৈ ভৱানীপুৰৰ বিষয়টো আমি আলোচনা কৰিম তাৰ আগতে আমি এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ